আজি এতিয়া ৰাতিপুৱা 11টা বাজিছে আৰু আমি খাই বৈ আজৰি হ'লোঁ আৰু ভাবিলোঁ যে আজি অলপ বজাৰলৈ যাওঁ বজাৰ মানে অন্য নহয় অলপ পাৰ্লাৰলৈ যাওঁ আৰু অলপ চুলিখিনি দীঘল হৈছে ইয়াত দেখিছেনে একদম লিলিয়া হৈ গৈছে চুলিখিনি এয়া তলফালে আৰু একদম পাতল হৈছে সৰি সৰি একদম অৱস্থাই নাই গতিকে ভাবিলোঁ অলপ মানে সমান কৰি কাটি থৈ আহোঁ আৰু অলপ কালাৰ কৰিম বুলি ভাবিছোঁ আৰু আজি কি কালাৰ কৰোঁ আপোনালোকক দেখুৱাম মই আগত কৰা আছিলে কিন্তু এতিয়া অলপ অলপ কৰিছিলোঁ আৰু এতিয়া মই হেনাহে কৰোঁ বিশেষ একো নকৰোঁ গতিকে ভাবিলোঁ অলপ মোৰ কালাৰ কৰিব মন গৈছে এতিয়া পাৰ্লাৰলৈ যাবলৈ ওলাইছোঁ এতিয়া আমি আহি আছোঁ গাড়ীত অফিচ যাব আমাক নমাই আমি বজাৰ কৰিম আৰু পাৰ্লাৰত কি কি আছে গোটেইকেইটা কাম কৰি ল'ম কৰি পেলাই আমি আৰু গুচি আহিম যিটো আমাৰ ৰাস্তা হয় আমাৰ ঘৰৰ পৰা ওলায়ে আৰু এয়া চাওক আমাৰ ওচৰতে এয়া মন্দিৰ আছে শিৱ মন্দিৰ মই প্ৰায়ে আহোঁ মন্দিৰ আৰু মই মন্দিৰ খুব ভাল পাওঁ সৰুৰ পৰা মই আচলতে আমাৰ ঘৰৰ ওচৰতো গোলাঘাটতো একদম থানাটো আছিলে জেলৰটো মন্দিৰ আছিলে শিৱ মন্দিৰ আমি সদায় যাওঁ গতিকে মই আমাৰ ইয়াতো ওচৰতে পালোঁ মন্দিৰ আৰু মই প্ৰায়ে মন্দিৰলৈ আহোঁ এয়া কালাৰ বহি থৈছে কালাৰটো আচলতে টেষ্ট কৰি চাইছে ভালকৈ লগোৱা নাই লগালে আপোনালোকক দেখুৱাম আৰু আজি যিখন পাৰ্লাৰলৈ আহিছোঁ সেইখন হয় শান্তি আপুনি চাই দিয়া এয়া আমাৰ পাৰ্লাৰ মালিকনী দেই শান্তি আৰু আপোনালোকে আহিব একদম বজাৰৰ মাজতে আছে পূৰৱী পাৰ্লাৰ আৰু নিয়াৰ ষ্টেচন সৰুপথাৰ সৰুপথাৰ মানুহখিনি গোটেইখিনি আহিব পাৰিব ইয়ালৈ আৰু এতিয়া আমি ঘৰুৱা যেতিয়া তাই এতিয়া মোক চাহ খুৱাব বোলে ঘৰ ইয়াতে বনাই মোক সুধিছে আৰু মই লাল চাহ খাওঁনে মই ক'লোঁ মই লাল চাহ বেয়া পাওঁ এতিয়া গাখীৰ চাহ বনাই আছে তাই পূৰা ৰেডি কৰিছে এতিয়া চাহ খাম আমি এয়া দেখিছে মালিকনীয়ে চাহ বনাব দেই আমাক চাহ খুৱাব এতিয়া গাখীৰ চাহ আৰু সেয়া দেখিছেনে এজনী ভণ্টি বৰ মৰম লগা
Bye bye. Can you please see more to give?